নলগিৰি ইণ্টিগ্ৰেটেড এগ্ৰ ফাৰ্মলৈ আপোনালোকক স্বাগতম। এইটো আমাৰ কুকুৰাৰ ঘৰটো আৰু তাৰ কাষতে আমি আৰম্ভ কৰিছোঁ আমাৰ গাহৰিৰ ফাৰ্মৰ ঘৰটো। প্ৰথমবাৰৰ কাৰণে আমাৰ ফাৰ্মত 3জনী গাহৰিয়ে পোৱালি দিছে। পোৱালিবোৰ ধুনীয়া ইয়ৰ্কশ্বায়াৰ আৰু থলুৱা গাহৰিৰ ক্ৰছ হ'ব। তাৰ কিছুমান পোৱালি আমি বিক্ৰী কৰিছোঁ আৰু কিছুমান পোৱালি এতিয়া বিক্ৰী কৰি আছোঁ। আপোনালোকৰ কাৰোবাক পোৱালি লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰে। এইবিলাক 40 দিন বয়সৰ পোৱালি ইয়ৰ্কশ্বায়াৰ আৰু আমাৰ থলুৱা গাহৰিৰ ক্ৰছ পোৱালি। এইটো লাৰ্জহোৱাইট ইয়ৰ্কশ্বায়াৰ প্ৰজাতিৰ বোৰ। এইটো আমি চিম্বায়টিক তেজপুৰৰ মনোজ বসুমতাৰীৰ পৰা আনিছিলোঁ।